আর নমস্কার সকলকে মূর চ্যানেল সঞ্জয় বৰুৱালৈ স্বাগতম জানাইছো। প্রকৃতি বিজ্ঞান ভ্রমণ মনোরঞ্জনের মূর এই চ্যানেল সঞ্জয় বৰুৱাত আজি আপনার লৈ যাম অসমীয় সংস্কৃতির যে 100 এবিধ শাক খোৱাৰ যে পরম্পরা চলি আছে অতীজরেরপরা বহাগ বিহুর টাইমত, সেই 100 এবিধ শাকর মানে ডিটেলস বর্ণনা দিম আজি আর দেখাবো কিছুমান কিছুমান শাকর বিবরণ হব। আর যিখিনি মই দেখাব নোৱাৰিম সেইখিনি মই আপোনালোকক এই বৈজ্ঞানিক নাম সহকারে গোটেইখিনি ডিটেলস মই দি থৈ যাম। তেনেহলে আহকচোন ভিডিওটোলৈ আগবঢ়াও। আজি শাকবোৰ বিচাৰি মই প্ৰথমতে নিজৰ ঘৰৰ যিখন বাৰী সেইখনতেই প্ৰথম বাৰীখনৰ পৰা আৰম্ভ কৰিছোঁ। যিহেতু এতিয়া লকডাউনৰ সময়, বাহিৰত যাব পৰা অৱস্থা বৰ্তমান নাই, গতিকে নিজৰ ঘৰৰ পৰাই বস্তুবোৰ আৰম্ভ কৰিছোঁ মই। গ্ৰাম্যাঞ্চলৰ অসমীয়া সমাজৰ প্ৰত্যেকখন ঘৰতে, প্ৰায়ভাগ ঘৰতে এনেকুৱা ধৰণৰ শাকবোৰ থাকেই, কিন্তু তথাপিও বহুতে এই শাকবোৰৰ বিষয়ে নাজানে বা দেখা নাই। তেওঁলোকৰ কিছু অলপ সহায়ক হয় বুলিয়ে মই এই ভিডিঅ'টো আৰম্ভ কৰিছোঁ বনাবলৈ। এতিয়া যিটো এই সেউজীয়া সেউজীয়া পাতটো দেখিছে, এই পাতটোৰ নাম হ'ল মধুসোলেন। এই মধুসোলেন পাতটোৰ আপোনাৰ চাইণ্টিফিক নেমটো হ'ল পলিগনাম চাইনেন্স। এইটো মাছৰ জোলৰ লগত প্ৰায় ব্যৱহাৰ কৰে এই পাতটো, টেঙা হয় চব্জিটো খাওঁতে। প্ৰায়ভাগে আপোনালোকে খাইছেই চাগে, খুব টেষ্টি হয় এই খাদ্যটো, বিশেষকৈ মাছৰ জোলৰ লগত, দালিৰ লগত দিও খাব পাৰি আৰু বিভিন্ন চব্জি তৰকাৰীত এই শাকটো মানে ব্যৱহাৰ কৰা হয়। এয়া বৰ্তমান আগুৱাই গৈছোঁ ঘৰৰে পদিনা গছৰ ওচৰলৈ। এইবোৰ পদিনা গছ, এয়া 100 এবিধ শাক পাচলিৰ ভিতৰত পদিনা গছো বিহুৰ 100 এবিধ শাক পাচলিৰ ভিতৰত পৰেগৈ। আৰু ইয়াৰ হ'ল বৈজ্ঞানিক নামটো হ'ল পদিনা গছৰ মেন্থা পাইপেৰিটা। পদিনা গছৰ বৈজ্ঞানিক নাম হয় মেন্থা পাইপেৰিটা। এইটো আমাৰ ঘৰৰে হয় গোটেইখিনি। এয়া মোৰ পিছফালে এডাল যিডাল লাগিছে, সেইডাল হ'ল পায়েডেৰিয়া ফয়েটিডা। এডাল আমাৰ ভেবেলিতলকে কয় এইটো নামত, এইটো বৈজ্ঞানিক নামটো পায়েডেৰিয়া থয়েডিয়া। বহুত বহুত ঔষধিযুক্ত গছ হয় এডাল। ভেবেলিলতাৰ পাতৰ ৰস যিটো আছে, সেই ৰসটো সাধাৰণতে তৰকাৰী বা আদি মাছৰ জোল এইবিলাকত প্ৰায় দি আমি খাওঁ আৰু খুবেই টেষ্টি লাগে বস্তুটো খাই লৈ, সোৱাদযুক্ত বহুত ইয়াৰ যিটো খাদ্য। আৰু ইয়াৰ ঔষধি গুণো বহুত আছে। এয়া হ'ল নৰসিংহৰ গছ। সেই নৰসিংহৰ গছডাল সাধাৰণতে চাউথৰ ফালে খুব চলে, দক্ষিণ ভাৰতৰ ফালে, দক্ষিণ ভাৰতৰ মানুহৰ প্ৰত্যেকখন চব্জি পাচলিতে, চব্জি বা তৰকাৰীতে নৰসিংহৰ পাতটো চলে বুলি বহুতৰ পৰা কোৱা শুনিছোঁ। আমাৰ অসমতো খুব চলে এইটো, বিশেষকৈ তৰকাৰী, চব্জি, দালি, তৰকাৰী, মাছৰ জোল এইবিলাকত দিয়া হয়। আৰু এই নৰসিংহ পাতক কাৰী লেফ বা মুৰেৰিয়া কয়নিংগি বুলি বৈজ্ঞানিক নামটো কোৱা হয়। আৰু এয়া তুলসী, তুলসী পাত, তুলসী পাত আপোনাৰ অসীমাম টেনুই ফ্লৰাম বুলি কোৱা হয় ইয়াৰ যিটো চাইণ্টিফিক নেমটো। এডাল আচলতে ক'লা তুলসী, বগা তুলসীও থাকে কিন্তু এয়া এডাল ক'লা তুলসী হয়। বৰ্তমান মই দেখাইছোঁ, মই দেখাব পৰা ভিতৰত ক'লা তুলসী আছে। এতিয়া আপোনালোকক দেখাব ল'ম মই মছন্দৰী শাক। এই মছন্দৰী শাক যিটো আছে, এই সাধাৰণতে পেটৰ বেমাৰ চেমাৰ হ'লে এই শাকটো দিয়া হয়। গুণাৰাম খনিকৰদেৱৰ যিখন সহজলভ্য বনদৰৱৰ গুণ আছে এখন কিতাপ আছে, সেই কিতাপখনতো এই পাতটোৰ বিষয়ে উল্লেখ আছে, যিটো মানে পেটৰ বেমাৰ চেমাৰ আদিত এই পাতটো সাধাৰণতে ব্যৱহাৰ কৰোঁ আমি অসমীয়া সমাজত। সেই পাতটোকে দেখাবলৈ লৈ গৈ আছোঁ, ইয়াতে আছে। এইটো হ'ল এই পাতটো, এইটো হ'ল মছন্দৰী পাত। আৰু মছন্দৰী পাতৰ চাইণ্টিফিক নেমটো হৈছে হাউথুইনিয়া। হাউথুইনিয়া বহুত পাজল পাজল আছে নামবিলাক, বহুত উচ্চারণ করতে একদম জিভা পুরা পাক খাই যায়। এয়া দুপর টেঙার পাত আর গছ। কিডনিত পাথর হলে সাধারণত দুপর টেঙা পাত খাবলে দিয়া হয় বা পাতটু খুন্দি লৈ তার রসটো খাবলে দিয়া হয়। আর এই দুপর টেঙার সাইন্টিফিক নেমটো হল ব্রায়োফিলিয়াম পিনেটাম। এই পাতটোর ঔষধি গুণ বহুত আছে বুলি জানা যায়। আমি সহজলভ্য বনদৰৱৰ গুণ নামৰ যিখন কিতাপ সেইখন পঢ়িলেও আমি ইয়াৰ গুণাগুণৰ বিষয়ে আমি জানিব পাৰিম, যিখনৰ ৰাইটাৰ হ'ল গুণাৰাম খনিকৰ ছাৰ। এয়া সম্পূৰ্ণকৈ পুৰঠ এডাল দুপৰ টেঙাৰ গছ, সম্পূৰ্ণকৈ দেখাইছোঁ একদম গুৰিৰ পৰা ওপৰলৈকে। কচু গছ আমি সকলোৱে চিনি পাওঁ, প্ৰায়ভাগ ঘৰত থাকে আৰু আমি সৰুৰ পৰা দেখিও আহিছোঁ। মই দুইবিধ কচু দেখাব পৰা নাই, সাধাৰণতে বহাগত দুটা দুবিধ কচু খোৱা হয়, এবিধ ক'লা কচুৰ থুৰি হয়,
সেইটো কালো কাছি কাছিয়া এস্কুলেন্টা, ক'লা কচুৰ থুৰিটো কোৱা হয়। আৰু যিটো দহি কচুৰ থুৰি সেইটো এলোকাছিয়া অডোৰা বুলি কোৱা হয়। এই দুবিধ কচুৱে আমি বহাগৰ মাহত, প্ৰথম বহাগৰ কেইদিন মাহত আমি এশ এবিধ আঞ্জাৰ ভিতৰত এই দুবিধ কচু খাওঁ। কলপুলি বা কল পচলা, সেইটো সাধাৰণতে বানানা চুট বুলি কয়, ইয়াৰ যিটো চাইণ্টিফিক নেম হয়। এইটো কল পচলা বা কলপুলি বা কল পচলা খায়ে থকা হয় আমাৰ হেৰিত। আৰু এই এশ এবিধ শাকৰ ভিতৰতে এই কলপুলি বা কল পচলাটোও পৰে ইয়াত যিটো আহে। অসমীয়া সমাজত বিহুৰ দিনা যি এশ এবিধ শাক পাচলি খায়, সেই এশ এবিধ শাক পাচলিৰ ভিতৰত বাঁহগাজো পাৰে। সেইবাৰ বাঁহগাজৰ মাজলৈ আহিছোঁ মই, আৰু বাঁহগাজ আছে নাই ঠিক নাই, তথাপি বাৰু আহিছোঁ এবাৰ চাওঁ কি হয়গৈ। বিচাৰিয়ে পোৱা নাই, বৰ্তমান সময়ত নাথাকেও, থাকিলেও খুব কম থাকে। এইফালৰ পৰা আহি আহি এইফালে ছাইডত এটা দেখিছোঁ, শুকাই গৈছে বাঁহগাজ। এয়া বিচাৰি বিচাৰি বাঁহগাজ এডাল পাইছোঁ, শুকাই গৈছে বৰ্তমান। এইডাল হয় বাঁহৰ সৰু গাছডাল, যিডাল এইডাল হয় বাঁহগাজ। পগষ্টেমন বাংগালেছিছ, এইটো হ'ল এই শুকলতিৰ বৈজ্ঞানিক নাম। এইডাল হ'ল শুকলতি গছ, এইডাল দেখিছে। ইয়াৰ বৈজ্ঞানিক নামটো হ'ল পগষ্টেমন বাংগালেছিছ, আৰু ইয়াকেই আমি ঘৰত ব্যৱহাৰ কৰোঁ। আৰু এইটো শাকে আপোনাৰ হেৰি হয় আৰু, এশ এবিধ যিবিলাক শাক আছে আমি বহাগ বিহুৰ বতৰত ব্যৱহাৰ কৰোঁ, তাৰ ভিতৰত এই শাকটোও পৰে। অলপ ক্লজ ভিউ দেখাইছোঁ এইটো। এয়া আছিল বিহুৰ এশ এবিধ শাক পাচলিৰ ভিতৰত যিখিনি সহজতে মই দেখাব পাৰোঁ, যিহেতু মোৰ ঘৰতে আছিল সেইকাৰণে মই যিখিনি সহজতে দেখাব পাৰোঁ সেইখিনি মই দেখালোঁ। আৰু যিখিনি মই দেখাব নোৱাৰিম সেইখিনি মই এতিয়া মই শ্লাইডছৰ যোগেদি ভিডিঅ'টোৰ শেষত মই দেখাম, সেইটো চাবলৈ আপোনালোকে নাপাহৰিব। আৰু এইটো ভিডিঅ' এইটো কাৰণেও বনাব লগা হৈছে যে আগতেই এশ এবিধ শাক পাচলিৰ নামবিলাক মই পাইছিলোঁ যদিও তাৰ মানে বৈজ্ঞানিক নামটো পোৱা নাছিলোঁ, বৈজ্ঞানিক নাম। আৰু ইউটিউবৰ ভিডিঅ'টো তেনেকৈ মই পোৱা নাছিলোঁ, কিতাপ পত্ৰ যদি পাইছিলোঁ ইউটিউবৰ ভিডিঅ' তেনেকৈ মই পোৱা নাছিলোঁ। আৰু কথাটো হ'ল, আৰু পালেও বৈজ্ঞানিক নামটো পোৱা নাছিলোঁ, আৰু যাৰ কাৰণে কি হয় বেলেগ বেলেগ জেগাত নামটো বেলেগ বেলেগ হয়, তাৰ কাৰণে অসুবিধাও হয় আৰু বেলেগৰো অসুবিধা হয়। সেইকাৰণে মই এই যিমানখিনি পাৰোঁ সেইখিনি মই দি দিলোঁ। আৰু পিছলৈ যদি কেতিয়াবা সকলোবিলাক একেলগে শাক দেখাকৈ হয়তো মই বনাব পাৰোঁ, বৰ্তমান সময়ত সেই বনোৱা পৰিস্থিতিত নাই, সীমিত পৰিসৰৰ মাজত বনাই আছোঁ, সেইকাৰণে নহ'লগৈ। বাকী যিয়ে নহওক, ভিডিঅ'টো শেষ হোৱাৰ পিছতো আপোনালোকে থাকিব শ্লাইডছৰ জৰিয়তে, বাকী বৈজ্ঞানিক নামসমূহ তথ্য সহকাৰে দিম। আৰু তেতিয়ালৈকে মই বিদায় জনাইছোঁ। সেইখিনিতে আৰু এটা কথা ক'বলৈ মোৰ থাকি হ'ল, এশ এবিধ শাক যি আমি ব্যৱহাৰ কৰোঁ বিহুৰ টাইমত, সেই শাকসমূহৰ ডিটেইলছ মই ডেছক্ৰিপশ্যনৰ যিখন লিষ্ট তাতো দি থৈছোঁ, এবাৰ তালৈ চুকুৰাই যাব।